19 চনতে তাইক আনা মোৰ ফাৰ্মলৈ। এতিয়াও প্ৰেগনেণ্ট হৈ আছে, 6 নম্বৰবাৰ প্ৰেগনেণ্ট হৈ আছে। এই যে 19 চনত এজনী আছিলে, এতিয়া মোৰ ওচৰত 15 জনী আছে। মই প্ৰথমতে দুলিয়াজানত এটা প্ৰাইভেট কোম্পানীত জব কৰিছিলোঁ। তেতিয়া ধৰক যোনটো দৰমহা পাওঁ, ধৰক 12-13 হাজাৰ টকা এটা দৰমহা পাওঁ, সেইখিনি মোৰ ঘৰখন চলিবলৈ অসুবিধা হৈছিলে। আবেলি টাইমত মই ডিউটিৰ পৰা আহোঁ, যেতিয়া মই 19 চনত আৰম্ভ কৰিছিলোঁ, সদায় চিমেণ্টৰ বস্তাত 1 বস্তাৰ ইটা, ধৰক ডাঙৰ ডাঙৰ ইটাটো মই ভৰাওঁ। 1 বস্তা ভৰাই নি মানে মাৰ্টুল দি মই সদায় ভাঙোঁ। নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মই আছোঁ নাহৰকটীয়াত। মোৰ লগত আছে প্ৰশান্ত গগৈ দা। আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু প্ৰশান্ত গগৈ দা এখন গাহৰি ফাৰ্ম আছে, নিৰ্মালী পিগ ফাৰ্ম। আপোনাৰ এইখিনি কোনখিনি অঞ্চলত আছে? মোৰ দুলিয়াজানৰ কাষতে টিঙাই চাৰিআলি খেৰমীয়া। আপোনাৰ এইখন ফাৰ্মত এতিয়া বৰ্তমান কি কি আছে? মোৰ ইয়ৰ্কশ্বায়াৰ আছে, হেম্পশ্বায়াৰ আছে, F1 পলিও আছে। তেনেকৈ কিমানমান আছে এতিয়া? এতিয়া বৰ্তমান 15 জনী মাইকী মোৰ ওচৰত আছে। গোটেইকেইজনী পোৱালি ৰানিঙত চলি আছে। প্ৰত্যেক মাহতে 2 জনীকৈ পোৱালি মোক দিয়ে। তেনেকৈ মই ক্ৰছ কৰি যাওঁ। আৰু পোৱালি আছে 80-90টামান হ'ব আৰু। 80-90টা পোৱালি আছে। এতিয়া যিহেতু বজাৰ খুব বেয়া, গাহৰি একেবাৰে সকলোৱে কৈছে যে গাহৰি মাৰ্কেটখন একেবাৰে বেয়া, গাহৰিৰ দাম নাই দিয়া, পোৱালিও বহুতে কিনিব বিচৰা নাই। এতিয়াও ধৰি লওক, আজিও মই যেতিয়া আহিছোঁ, আপুনি যিডোখৰলৈকে এলাউ কৰিছে, মোক এইডোখৰলৈকে এলাউ কৰিছে, মই তাৰ ভিতৰলৈও যোৱা নাই। সেইটো কাৰণ ময়ো নিজৰ এলাউ নকৰোঁ যাবলৈ। খুব ভাল কথা। আৰু আপুনি ধুনীয়াকৈ চোন দি থৈছে, পটাচ ৰাখিছে। কি কয় এতিয়া মাৰ্কেটখন কেনেকুৱা, আপোনাৰ লগত কেনেকুৱা এফেক্ট হৈছে এতিয়া? বৰ্তমান মোৰ লগত বাৰু বুলি নহয়, চবৰ লগতে অকণমান অসুবিধা হৈছে। পোৱালি বিকা বা মাংসৰ কাৰণে ৰেটটো অকণমান অসুবিধা হৈছে। সেইটো কাৰণে হ'লেও গৈ আছে, কিন্তু মই এতিয়া বিশেষকৈ ধ্যান দিছোঁ ধৰক মাংসৰ লাইনটোত। মাংসৰটো কৰিম বুলি ভাবিছোঁ। বাকী পোৱালি কোনোবাই বিচাৰিলে 1-2টা উলিয়াই দি থাকোঁ, কিন্তু বিশেষকৈ মই বজাৰখন ধৰিব বিচাৰি ফুৰিছোঁ ধৰক মাংস লাইনৰ। ডেইলি আমাৰ এতিয়া দেওবাৰ বজাৰ বহে। দেওবাৰ বজাৰত যদিও মই ধৰক মাহেকত 2টামানো যদি খাচী মাংসৰ গাহৰি উলিয়াব পাৰোঁ, ধৰক তেতিয়াও মই কিবা এটা পাম আৰু ধৰক তেনেকৈ। আপোনাৰ এখন ফাৰ্মখন খুব মানে আপুনি ষ্ট্ৰাকচাৰটো পকাৰ কৰা নাই, নৰ্মেল এনেকুৱা ষ্ট্ৰাকচাৰত আপোনাৰ এইটো বাঁহৰে কৰিছে। ধৰি লওক এতিয়া অসুবিধা কিবা হৈছে নেকি আপোনাৰ? নাই, তেনেকৈ একো অসুবিধা হোৱা নাই। মানে ধুনীয়াকৈ একো প্ৰব্লেম হোৱা নাই? একো প্ৰব্লেম হোৱা নাই। ফ্ল'ৰটোতো আপুনি হেৰি পকাৰ হয়। যিহেতু সোমাবলৈ লগা নাই, ভিডিঅ' এটা তেখেতে কৰি দিব বাৰু, মই ল'ম। আৰু লগতে আপুনি ক'লে হাঁহৰ পাচন কৰিছে। কিমান আছে? হাঁহ 50টা ওচৰা-ওচৰি আছে ধৰক। কভাৰ কৰি ৰাখে তেওঁলোকে? হয়। লগতে গ্ৰাম্য অৰ্থনীতিৰ লগত চব বস্তু কৰিব পাৰি, কম্প'জিট ফাৰ্মিং যিটো কয়। ছাগলী ৰাখিছে নাই? ছাগলী নাই। আৰু এতিয়া গাহৰিৰ বিষয়ে আপুনি কেনেকৈ প্ৰথম আগবাঢ়িছিলে গাহৰি লাইনত? মই প্ৰথমতে দুলিয়াজানত এটা প্ৰাইভেট কোম্পানীত জব কৰিছিলোঁ। তেতিয়া ধৰক যোনটো দৰমহা পাওঁ, ধৰক 12-13 হাজাৰ টকা এটা দৰমহা পাওঁ, সেইখিনি মোৰ ঘৰখন চলিবলৈ অসুবিধা হৈছিলে। কাৰণ কিয়, মই বিয়া বাৰু কৰালোঁ, স্কুল ল'ৰা-ছোৱালী দিয়া হ'ল, তেনে খৰচ অলপ হয়। হিচাপটো কৰিলোঁ যে মই সেইটো দৰমহা লৈ কেনে চলিবলৈ অসুবিধা হৈছে। মই ভাবিলোঁ কি, সেইটো কাম কৰিয়ে মই ধৰক ঘৰতে মই সৰুকৈ আৰম্ভ কৰোঁ, গাহৰি আনো, প্ৰত্যেক মাহতে এটা আনিম বুলি ভাবিছিলোঁ। কিন্তু ধৰক 7টালৈকে মই পালোঁ গাহৰি বিচাৰি। তাৰপিছত মই সেইটো টাইমত 2019 চনত আৰম্ভ কৰিছিলোঁ। তাৰপিছত মই নাপালোঁ আৰু। তাৰপিছত এখন ফাৰ্মৰ পৰা মই পোৱালি লৈছিলোঁ। তেতিয়া মোক দাদাজনে মাইকী পোৱালি এজনী দিলে। আৰু দাদাজনে ক'লে যে মোক গাহৰি পোৱালিজনী বিক্ৰী কৰি নিদিবলৈ, নিজে পোৱালি জগাব ক'লে। তেতিয়াৰ পৰাই মই অকণমান ইউটিউবত চালোঁ বস্তুখিনি কেনেকুৱা কি। তাৰপৰা ইউটিউবত চাইও ধৰক অকণমান শিকিলোঁ। হ'লেও বোলো নিজে প্ৰেক্টিকেলি শিকি ল'ব লাগিব, ট্ৰেইনিং এটা লাগে। প্ৰথম বসুমতাৰী ছাৰ তেজপুৰত ট্ৰেইনিংটো ল'লোঁ। তাত বহুতখিনি শিকিলোঁ। তাৰপিছত নেক্সট এসপ্তাহ পিছত গুৱাহাটী ৰাণীত গ'লোঁ, তাতো শিকিলোঁ 2-এটা কথা। তাৰপিছত আকৌ এমাহ পিছত মই লখিমপুৰত গ'লোঁ, বিধৱ ৰাজখোৱা ছাৰৰ ওচৰত। তাতো 2-এটা কথা শিকিলোঁ। তাৰপৰা গম পালোঁ যে গোটেইখিনি বস্তুটো ভালেই আছে, ধৰক পাৰিম আৰু কৰিবলৈ। তেনেকৈ কৰি আগবাঢ়ি গুচি গ'লোঁ। তাৰপৰা তেনেকৈ 19 চনত এজনী আছিলে, এতিয়া মোৰ ওচৰত 15 জনী আছে। আৰু যোৱা বছৰ আপুনি কিমানমান পোৱালি বিকিলে? মোৰ ধৰক 300মান পোৱালি বিক্ৰী কৰিছোঁ। যোৱা বছৰ 300মান পোৱালি বিকিছে। ৰেটটো পোৱালি 6,000 টকামান ৰেট চলি আছে। আপোনাৰ পিয়ৰ ইয়ৰ্কশ্বায়াৰ আছে গোটেইখিনি ইয়ৰ্কশ্বায়াৰ নহয়, মোৰ 4-5 জনীমান ইয়ৰ্কশ্বায়াৰ আছে। বাকীখিনি মোৰ প্ৰথম যোনজনী ফিমেল আনিছিলোঁ, তাৰ মোৰ ফিমেলখিনি ৰাখি দিছিলোঁ। তেনেকৈ ৰাখি দিলোঁ। মোৰ তেনেকৈও সংখ্যাটো বঢ়াই লৈ গ'লোঁ। আৰু পাঠাবিলাক মই বেলেগ ফাৰ্মৰ পৰা আনিলোঁ লাইনটো মেইনটেইন কৰিবলৈ। এতিয়া মোৰ পাঠা 3-4টা আছে। এতিয়া হেম্পশ্বায়াৰ এটা আছে আৰু ইয়ৰ্কশ্বায়াৰ 3টা আছে।
আপোনাৰ মানে হোৱাটছএপত ধুনীয়া ধুনীয়া ষ্টেটাছ দেখি থাকোঁ ৰাতিটো আপুনি যেতিয়া পোৱালি জন্ম হয় ধুনীয়াকৈ ওপৰত শুই থাকে ফটোখন মই দিম বাৰু দেখাবলৈ আপুনি যিটো ষ্টেটাছ দিয়ে দেখি খুব ভাল লাগে আৰু আপুনি যেনেকৈ লাগিছে মানে আৰু ঘৰটো একেবাৰে ওচৰতে আপোনাৰ এইখিনি কিবা অসুবিধা হৈছে নেকি আপোনাৰ এটা গোন্ধ নাই বাৰু বেলেগ বেলেগ আপুনি কিবা অসুবিধা পাইছে নেকি তেনেকৈ একো অসুবিধা পোৱা নাই ধৰক অলপ ডাঙৰ কৰিবলৈ এইটো এৰিয়াত অকণমান অসুবিধা হৈছে মই বেলেগকৈ আকৌ এডোখৰ মাটি লৈছোঁ ধৰক শুকান ছিজনৰ পৰা আৰম্ভ কৰিম আৰু সেইটো অলপ ভালকৈ এতিয়া আপুনি চোৱা চিতা কৰোঁতে আপুনিয়ে কৰে নে বেলেগ আৰু কোনোবা মই কৰোঁ কিন্তু হ'লেও মোৰ লগত মই এতিয়া টিউশ্যন ল'ৰা বাহিৰলৈ লৈ যাব লগা হয় কাৰণে অসুবিধা হয় ল'ৰা এটা দৰমহা দি ৰাখিছোঁ তেনেকৈ সি চাই চোৱা চিতা কৰে বাকী ট্ৰিটমেণ্টৰ ক্ষেত্ৰত মই গোটেইখিনি কৰোঁ আৰু আমি পোৱালি দিব বুলি গম পাওঁ তেওঁৰ ডেটটো থাকে ফিমেলজনী আৰু নিজেও চাই থাকোঁ ধৰক 2-3 আগপিছ হৈ যায় ডেলিভাৰী হোৱা মই আহি চাওঁ যে পোৱালি দিবনে বোলে মই গম পাই যাওঁ যে পোৱালি দিব এতিয়া ধৰক 2 ঘণ্টাত দিব মই তেতিয়া গোটেইখিনি ধোৱা কাপোৰ কানি যি থাকে আৰু সিহঁতক মোহাৰিবলৈ পোৱালিবিলাকক সেইখিনি মই ৰেডি কৰিলোঁ প্ৰথম বাকী ধৰক নেইল কাটাৰ ৰাবাৰ সেইখিনি গোটেইখিনি মই বস্তুখিনি চব ৰেডিয়ে কৰি লওঁ আৰু পোৱালি দিয়াৰ পিছত নহয় মানে আগেই মই ৰেডি কৰি লওঁ ৰুমটোৰ ভিতৰত ৰেডি আৰু পোৱালি ওলোৱাৰ লগে লগে মই পোৱালিটো মুখখন চফা কৰোঁ চফা কৰি মেলি নাভিডাল ছিঙাৰ পাছত মই পিঞ্জাৰ ভিতৰত ৰাখি যাওঁ এটা এটা কৰি কিনে মই ৰাখি যাওঁ গোটেইখিনি ধৰক হৈ যোৱাৰ পিছত আৰু লাহেকৈ সিহঁতক গাখীৰ খুৱাবলৈ ষ্টাৰ্ট কৰি দিওঁ ষ্টাৰ্ট কৰাৰ পিছত আৰু সেই তেনেকৈ গাখীৰ খাই থাকোঁতে মই নেজত ৰাবাৰডাল লগাই দিওঁ কাৰণ কেলৈ তেতিয়া অসুবিধা নহয় গাখীৰ খাই থাকে সিহঁতি বেক চাইডে মই ৰাবাৰডাল লগাই দিওঁ লগালগ আৰু সেইটো মানে লাহে লাহে ছিঙি যায় লাহে লাহে সেইটো 2-4 দিনত সেইটো নিজে নিজে ছিঙি যাব সেইটো তেনেকৈ আৰু প্ৰথম ধৰি লওক আপুনি এতিয়া আটাইতকৈ বেছিকৈ পোৱালি কিমান পাইছে মই 17টালৈকে পাইছোঁ আৰু কম কম ধৰক 7টা তাতকৈতো কম নাই হয় আৰু এতিয়া আজি কোনোবা আপোনাক ক'লে পোৱালি নিবলৈ আহিব হয় এতিয়া পোৱালি মাৰ্কেট ধুনীয়া চলি আছে আপোনাৰ চলি আছে আহে কাষ্টমাৰবিলাক তেনেকৈ চিনি পায় আৰু তেনেকৈ ক'ত কেনেকুৱা পোৱালি পায় তেনেকৈ আপোনাৰ কোৱালিটিখিনি মই অলৰেডি আমি গম পাওঁৱেই আপোনাৰ লগত যিটো আগতে মই ট্ৰেইনিং কৰিবলৈ আহোঁতেও আপোনাৰ লগতে কথা পতা হৈছিলে আৰু দেৱৰাজ দাৰ লগতো আপুনি জড়িত খুব ভাল কাম কৰি আছে আপোনালোকে আৰু এতিয়া ধৰি লওক যিটো মাৰ্কেট আপোনালোকৰ ইয়াতে মাৰ্কেট কেনেকুৱা মানে মাংসৰ ৰেটটো ইয়াত ধৰক 300-400 টকাটো এতিয়া হৈ আছিলে কিন্তু কমি গ'ল এতিয়া বজাৰটো অলপ কম হৈ আছে ধৰক নিউজত কিছুমান কথা কয় ফল্ছ কথা সেইবিলাকৰ পৰা গাঁৱৰ মানুহবিলাকে বেছিকৈ চিন্তা হৈ যায় মানে মাংসটো খাবলৈ ভয় কৰে সেইটো কথা হয় যে অলপ প্ৰভাৱটো পৰিছে সেইখিনি আমি কেনেকৈ ধৰি লওক এতিয়া এজন পালক হিচাপে আপুনি কি ভাবে সেইখিনি কেনেকৈ আমি চেঞ্জ কৰিব পাৰিম মানুহৰ ধাৰণাটো যে এই চেফটো আমাৰ মানুহলৈ নহয় মানুহৰ নহয় সেইটো কেনেকৈ চেঞ্জ এইটো ধৰক যোনবিলাকে মোৰ লগত যোগাযোগ কৰে সিহঁতক কওঁ ধৰক এতিয়া পোৱালি নিব অহা মানুহকেইজনক বিশেষকৈ ভালকৈ সিহঁতক বুজাই দিওঁ যে আপোনালোকে ক'ব যে মই আপোনাক কৈছোঁ আপুনি তেনেকৈ কনভাৰ্ট কৰি দিব বস্তুটো তেনেকৈ কৈ দিওঁ যে ধৰক গাহৰি খালে একো বেমাৰ নহয় কিন্তু গাহৰিটো ভাল চাফ চিকুণ হ'ব লাগে তেনেকৈ কওঁ আৰু এইটো বিষয়ত অলপ সজাগতা অলপ ষ্ট্ৰংলি দৰকাৰ পালকসকলে হয় এতিয়া ধৰি লওক আপুনি এখন ফাৰ্মখন ষ্টাৰ্ট কৰিছিলে প্ৰথম চাগে এটা চাইডৰ চেপটো বনাইছিলে প্ৰথম মোৰ এইটো চাইড আছিলে সেইটো পুৰণা ফটো আছে বাৰু মোৰ ওচৰত খৰচ কিমান হৈছিলে তেনেকৈ মই এতিয়া আপুনি দেখিবই ধৰক এইখিনি শিলগুটি ভাঙা আছে মোৰ ঘৰৰ ধৰক এনেই ইটা শিলগুটি বালি তেনেকৈ ভাঙা চিঙা পৰি থাকে মই সেই তেনেকৈয়ে ষ্টাৰ্ট কৰিছিলোঁ আবেলি টাইমত মই ডিউটিৰ পৰা আহোঁ যেতিয়া মই 19 চনত আৰম্ভ কৰিছিলোঁ সদায় চিমেণ্টৰ বস্তাত 1 বস্তাৰ ইটা ধৰক ডাঙৰ ডাঙৰ ইটাটো মই ভৰাওঁ 1 বস্তা ভৰাই নি মানে মাৰ্বল দি মই সদায় ভাঙোঁ সদায় ভাঙি মই শিলগুটি কিনা নাই মই ঘৰৰ মানে ধৰক পেলনীয়া ধৰক য'ত ত'ত পৰি থকা সেই তেনেকুৱাবিলাকে বনাই তেনেকৈ মই গোটাই গ'লোঁ তেনেকৈ অকল চিমেণ্টটো কিনি আনিলোঁ চিমেণ্টটো আৰু বালিটো কিনি আনিলোঁ তেনেকৈ মই ঢালাই দিছিলোঁ কম খৰচত হয় নিজে বনালে একচুৱেলি তেতিয়া বেছি ভাল হয় আপোনাৰ কোৱালিটি যিটো সেইটো ভাল হৈছে আৰু যেহেতু এতিয়া বাৰু ফাৰ্মৰ ভিতৰত সোমোৱা এলাও নহয় আপুনি কাইণ্ডলি গৈ ভিডিঅ' এটা কৰি আনক আৰু ঠিক আছে কোনখিনি বস্তু কি আছে দেখাই দিব কোনটো কি আছে এইখিনি কালি অঁতৰোৱা হৈছে পোৱালি মাকৰ পৰা এইখিনি মাংসৰ কাৰণে আছে এইটো দানা ৰুম মোৰ কাৰণ কেলৈ দানা দিয়া টাইমত বহুত অসুবিধা হয় ওচৰতে ৰাখি লৈছোঁ দানাটো এইখিনিও অলৰেডি ৰেডি হৈ আছে আৰু কাষ্টমাৰক দিব পৰা হৈ আছে এইজনী 20 তাৰিখে পোৱালি দিব অলৰেডি এই দুজনী মিটিং হৈ গ'ল এইজনীৰ ডাঙৰ পোৱালি কেইটামান মই অঁতৰাই কেনে ৰাখিলোঁ আপোনালোকক দেখিছিলোঁ প্ৰথম ৰুমটো
এইজনীও কেইটামান ডাঙৰ ডাঙৰ পোৱালি মই আঁতৰাই কেনে ৰাখিলোঁ। সৰু পোৱালিকেইটা মাকৰ লগত ৰাখি থৈছোঁ। এইজনী অঁতৰাব হোৱা নাই এতিয়ালৈ, সৰু হৈ আছে পোৱালিখিনি। এইজনীও সৰু হৈ আছে, মাকৰ গাখীৰ খাই আছে ইহঁতি। এইটো মোৰ ফাৰ্মৰ মেইন বৰ য়ৰ্কশ্বায়াৰ। এইজনী হৈছে মোৰ ফাৰ্মৰ প্ৰথম গাহৰি ফিমেল, হেমশ্বায়াৰ হয়। 19 চনতে তাইক আনা মোৰ ফাৰ্মলৈ। এতিয়াও প্ৰেগনেণ্ট হৈ আছে, 6 নম্বৰ বাৰ প্ৰেগনেণ্ট হৈ আছে। এইজনী মিটিঙৰ কাৰণে ৰাখি দিছোঁ। এইটো পাঠা ৰুমৰ কাষতে মই ফিমেলজনী ৰাখি দিছোঁ। তেনেকৈ আৰু কম খৰচত বনাই আছোঁ। মই ইয়াতে ৰখি আছিলোঁ, যিহেতু ফাৰ্মত এলাউড নহয় ভিজিট, সেইকাৰণে থেংক ইউ ফাৰ্মৰ ভিডিঅ'টো পোৱাৰ কাৰণে। ফাৰ্মখন কম খৰচত আৰম্ভ কৰিব লাগে। ধৰক একদম হাই ফাই পকাৰ কৰি বনাই ল'লে পইচাটো বহুতখিনি ফচি যায়, পিছলৈ সিহঁতক খুৱাবলৈ অসুবিধা হৈ যায়। সেইটো কাৰণে ঘৰৰে ধৰক বাঁহ কাঠ লগাই কেনে ফাৰ্মখন প্ৰথমতে আৰম্ভ কৰিব লাগে। গাহৰিখিনি বেছিয়ে লাগিলে আপুনি ভালকৈ বনাওক। প্ৰথমতে আপুনি পইচাটো খৰচ কৰি নল'ব, আৰু প্ৰথম ষ্টাৰ্টিং আপুনি ধৰক কমকৈ কৰক, বেছিকৈ কৰি নল'ব। পইচাটো দেখি কেনে বহুতখিনি অসুবিধা হ'ব। আৰু ফাৰ্মিং কৰিবলৈ হ'লে আপুনি অকণমান শিকি ল'লে ভাল। শিকি ল'লে বহুতখিনি আপোনাৰ উজু হ'ব কামবিলাক কৰিবলৈ। যিহেতু আপোনালোকে এই ট্ৰেইনিংটো প্ৰভাইড কৰে, সেই ট্ৰেইনিঙৰ বিষয়ে মই গোটেই ডিটেইলছখিনি দি দিম, তেওঁলোকে তাতে আপোনালোকক কণ্টেক্ট কৰিব পাৰিব। যিহেতু মই আপোনাক কণ্টেক্ট কৰিয়ে ট্ৰেইনিং কৰিবলৈ আহিছিলোঁ। হয়, লাভদায়ক হয় বস্তুটো। কৰিব লাগিব, কষ্ট কৰিব লাগিব, নিজে লাগিব লাগিব। ফাৰ্মত আপুনি ভাবিলে এই বুলি ভাবিলে নহ'ব যে ধৰক মই মানুহ থ'ম, মোক ফাৰ্মখনত সিহঁতি চাব, সেইটো নহয়। আপুনি নিজৰ চকুৰে নিজে হাতে কামে লাগিলেহে আপোনাৰ লাভৰ অংশটো পাব। কিছুমান মানে ধৰক পোৱালি দিয়া টাইমত কিছুমান মই সন্মুখীন হৈছোঁ। ধৰক কেতিয়াবা মই নথকা টাইমত পোৱালি দিছে, ধৰক কৰ্মচাৰীজনে সিমান এটা গুৰুত্ব নিদিয়ে। পোৱালি দিয়া টাইমত সেইকাৰণে মোক প্ৰায় দেখে আপোনালোকে ফটো ষ্টেটাছত যে মই ফাৰ্মতে থাকোঁ। কাৰণ কেলৈ নিজে চাওঁ, কোনটো কি হৈছে, মই নিজে ট্ৰিটমেণ্ট লওঁ বা কেয়াৰ লওঁ, সেই তেনেকৈ বচাব পাৰিছোঁ মই। সিহঁতি নাচায় ধৰক কৰ্মচাৰীবিলাকে, কোনোবা এটা পোৱালি কম খাব পাৰে তেনেকুৱা। আৰু এনেই যদি কওঁ, যোৱা বছৰ আপোনাৰ এনেই টাৰ্ণঅভাৰ হিচাপত ধৰি লওক গাহৰি বিক্ৰী কৰি বা কিমান মান টকা এটা আহিছে? 300 পোৱালিত ধৰা 300 পোৱালিত ধৰক 6,000কৈ আপোনালোকে এটা হিচাপ কৰি ল'ব। ধৰক তেনেকৈ কৰি আছোঁ। আৰু টোটেলি মই কোনো বেংকৰ লোন বা তেনেকৈ লৈ কেনে মই কামটো কৰা নাই। টোটেলি মই নিজৰ ধনেৰে মই ফাৰ্মখন আগবঢ়াই লৈ গৈ আছোঁ। ধন্যবাদ থাকিল আপোনালৈ। আৰু আমি অলৰেডি লগ পাম, আৰু আমি যিটো প্ৰজেক্ট কৰি আছোঁ এতিয়া আপোনালোকেও লাহেকৈ জড়িত হ'ব বুলি আশা কৰিলোঁ। আৰু এনেকৈ আমি পাই থাকিম। হয়, নিশ্চয়। আৰু ভালকৈ কৰি যাওক, আমাৰ যাতে উঠি অহাখিনিক আমি যাতে বস্তুখিনি দেখাব পাৰোঁ, কেনেকৈ আগবাঢ়ি গৈ আছে সকলোখিনি। ধন্যবাদ থাকিল আপোনালৈ। নিশ্চয়।